শিৱৰ সাগৰলৈ যোৱা নাই, শিৱদৌল চোৱা নাই। ৱাহ ৱাহ। কিন্তু মই অন্ধ বুলি আজি তইও হাঁহিছ চাগে। কেৱল আকাশ আকাশ আকাশ। আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম, পতা কাগজতে সপোনবিলাক আঁকিম। আমিতো সৰু মানুহ আমনি লাগি গৈছে আৰু। তোৰনো ক'ত শান্তি হ'ব? অনামিকা দেখোন তোক বেকাবে দিলে। তোৰ বেছি হৈছে নে ৰোহন? অনামিকাচোন তোৰহে গাৰ্লফ্ৰেণ্ড। তাক কেনেকৈ গাৰ্লফ্ৰেণ্ড বুলি কৰিব? ঘপককৈ দেখিলে ভাইটি বুলিয়ে মাতি দি। তেন্তে আশা বাদ দে আৰু। ভদ্ৰ গলি নষ্ট ছোৱালীবোৰ এনেকুৱাই। মইতো তাকেই কওঁ ন, এই চেনীকে যদি পটুৱাকৈ ঘৰত ছাগলী পুহিলে ভাল আছে। বাহ বাহ, তুমিচোন বৰ ধুনীয়া ডাইলগ মাৰা। মোকো কেতিয়াবা শিকাই দিবাচোন। বেলেগ এনেই শিকাম দে, এতিয়া ঘৰলৈ যাবই। এয়ালৈ অহানো কিমান দেৰি হৈছেনো? তোৰ মালৈ মনত পৰিলে নাই? নাই অ', আজি মনটো কিবা এটা ভাল লাগি থকা নাই। তই ঠিকেই কৈছ। ব'ল ব'ল যা ব'ল। আকাশ আহিলি তই? বৰষা আহিলি তই? মইতো তই নাহিবি বুলিয়ে ভাবিছিলোঁ। তইতো মোৰ একমাত্ৰ বন্ধু। তোৰ বিপদৰ সময়ত মই নাহিমনে? কি কৰিবি, জীৱনৰ আধা বয়স মোৰ পঢ়োঁতেই পাৰ হৈ গ'ল। এতিয়া নিজৰ সপোন পূৰ কৰিবলৈ গৈ মোৰ এই অৱস্থা। আকাশ, হৈ যোৱা ঘটনাবোৰ মনত পেলাই নিজকে কিয় কষ্ট দি আছ? বৰষা, মই যদি চকুৰে একেবাৰে নেদেখা হৈ যাওঁ, তই জানো মোক আগৰ দৰে ভাল পাই থাকিবিনে? তই চিন্তা নকৰিবিচোন, তোৰ কাষত মই সদায় থাকিম। ডাক্তৰটোৱে তোক ভাল হবি বুলি কৈছে, তই আগৰ দৰে সকলো চাব পাৰিবি। বৰষা, নীলা আকাশখন চোৱা মোৰ বৰ হেঁপাহ আছিল, কিন্তু মই অন্ধ বুলি আজি তইও হাঁহিছ চাগে। তই এনেকুৱা কথা কিয় ভাবিছ? তই জন্ম হৈ অন্ধ হৈ অহা নাই নহয়। সেই দিনটোলৈকে তই মোৰ আকাশৰ তৰা হৈ থাকিবিনে? যিদিনা মই তোক চকুৰে চাব পৰা হ'ম। মোৰ জীৱনত শেষ হোৱা যেতিয়ালৈকে থাকে তেতিয়ালৈকে মই তোৰ হৈ থাকিম। মায়ে ঘৰত চিন্তা কৰি থাকিব। এতিয়া ঘৰলৈ যাওঁ ব'ল। বৰষা, তই আজিকালি কাম নকৰাকৈ ক'ত ঘূৰি ফুৰিবলৈ ওলাইছ? মা, মই সৰু হৈ থকা নাই, সকলো কথা তোমাক ক'ব লাগে বুলি মই নাভাবোঁ। মই যেতিয়া মাকজনী আছো, তই ক'ত যাৱ কি কৰ প্ৰতিটো কথা মোক তই ক'ব লাগিব। হ'ব মা, এটা সৰু কথা মানে ইমান ডাঙৰ কৰিব নালাগে। মই আকাশৰ ওচৰলৈ গৈছিলোঁ। বা, যিটো ল'ৰাটোক এদিন দুখীয়া বুলি উপলুঙা কৰিছিলে, ঠাট্টা কৰিছিলে, তোৰ সেইটো ল'ৰা ছোৱালী যাবলৈ লাজ নালাগিল? মা, একেবোৰ কথা শুনি শুনি মোৰ কাণ বিষাই গৈছেগে। আকাশ সলনি হ'ল মা। আজিকালি বোলে সি দুইটা চকুৰে নেদেখা হ'ল। এটা অন্ধ ল'ৰাৰ ওচৰলৈ গৈ থকাটো মই ভাল নাপাওঁ। মা, মোৰ দিনটো শুভৰ আৰম্ভণি আকাশক লৈ আৰু আকাশক লৈহে। তই আজিৰ পৰা তাক লগ নকৰিবি, তাৰ ওচৰলৈ নাযাবি। তাৰ লগত তোৰ জীৱনটো ধ্বংস নকৰিবি। তই যদি মোৰ কথা নুশুনি তাৰ ওচৰলৈ যা, পাছত কিন্তু পইচালে মোক নদখিবি। এৰোপ্লেনৰ পাইলট মাছ নাখাওঁ ডাইলট। ৱাহ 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 ৱাহ। এৰোপ্লেনৰ পাইলট মাছ নাখাওঁ ডাইলট। তোমাক প্ৰেম কৰিব নাজানো তোমাৰ দৰে ষ্টাইলত। ৱাহ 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 ৱাহ। শিৱৰ সাগৰলৈ যোৱা নাই, শিৱদৌল চোৱা নাই। ৱাহ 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 ৱাহ। শিৱসাগৰলৈ যোৱা নাই, শিৱদৌল চোৱা নাই। তোমাক প্ৰেম কৰিবলৈ মেট্ৰিক পাছ কৰা নাই। ৱাহ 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 ৱাহ। ক'ত হ'ল? তোৰ চা আকাশ আহিছে, যাবই তাৰ লগত নাযাব। এই ভাল হ'ব যে, সি দেখোন চকুও দেখি নাপায়। তেতিয়াহে আমাক চিনি নাপায়। সিটো আজি অকলশৰে আহিছে। বৈ বৈ বৈ। যত
ক'ত যোৱা হয় আকাশ দাদা? বৰষা ওচৰৰ পৰা আহোঁগৈ। বাহ, তোমাৰে কপাল আৰু সদায় ৰোমান্টিকেই হৈ থাকে। বাহ, নহ'বনো কিয়, প্ৰেম যে কৰিছে। পেংলাই কৰি নাথাকিবি, আঁতৰ হ মোৰ ৰাস্তাৰ পৰা। ধেত আকাশ দা, তোমাৰ লগতনো কিয় ধেমালি কৰিম। মই পিছে বৰষা বাক ফাইফালে দেখা গোটেই লাগিছিলে। কোনফালে যোৱা দেখিছিলি? মোক অলপ আগবঢ়াই দেচোন। সেই পাহৰিছিলে নহয়, তুমি চকুৱে নেদেখা বুলি। সেইটো এটা, তাক অলপ আগুৱাই দিওঁ। ঠিক আছে তেন্তে। আকাশ দা, সেটিকে কৈ থাকক, বৰষাক লগ পাই যাব। ঐ ব'ল আমি গৈ থাকোঁ, বৰষাই দেখিলে আমাক গালিয়ে দিব। ব'ল তেন্তে। সাজি কাচি ক'ত যাবলৈ ওলাইছ? মা মই আকাশৰ ওচৰলৈ যাওঁ, সি চকুৰে দেখা পোৱা হ'ল আৰু সুস্থ হৈ উঠিছে। কেৱল আকাশ আকাশ আকাশ। যেতিয়া জীৱনলৈ ধুমুহা নামিব তই তেতিয়া গম পাবি কোন কাৰ কিমান আপোন। মা আকৌ আৰম্ভ কৰিব হ'লে হাতৰ ৰেখাত যি লিখা আছে তাকে হ'ব। যাব বিচাৰিছ যা, কিন্তু এটা কথা মনত ৰাখিবি, হাতৰ ৰেখাত কেতিয়াও ভাগ্য লিখা নাথাকে। ভাগ্য তেওঁৰো থাকে যিজনৰ হাত নাথাকে। বৰষা, আজি মোৰ চৌপাশ বৰ নীৰৱতা। ক'ৰবাত হেনো কাৰোবাক এৰুৱাই পেলাইছে। কেতিয়াবা বেলি দিবা আকাশখন দেখিছানে? চাবাচোন, তাত কেতিয়াবা ভাল পাব বিচাৰি পাবা। বৰষা, মই তোক কথা এটা ক'ম বুলিয়ে ইয়ালৈ মাতিছিলোঁ, কিন্তু কেনেকৈ কওঁ ভাবিয়ে পোৱা নাই। তাতনো ভাবিব লগা কি আছে, মই জানিছোঁ তই কি ক'ব বিচাৰিছ। বৰষা, তই বিচাৰিলে মোতকৈও ভাল ল'ৰা পাবি, কিন্তু মই তোক অকলে বান্ধৱী বুলিয়ে ভাবোঁ। কি? মই ভাবিছিলোঁ তই মাতি আনি আজি মোক প্ৰপ'জ কৰিবি, ভাল পাওঁ বুলি ক'বি, কিন্তু তই যিদিনা তই মোক বুজিবি মোতকৈ বেছি ভাল পোৱাটো কোনো নাই, সেইদিনা তই বহুত কান্দিবি। জীৱনত যদি কিবা সিদ্ধান্ত লৈছোঁ তেন্তে আৰু পিছলৈ ঘূৰিয়ে নাচাওঁ, কিয়নো পিছলৈ ঘূৰি চোৱা মানুহ কেতিয়াও আগবাঢ়িব নোৱাৰে। মায়ে ঠিকে কৈছিল, জীৱন বাটত আপোন বুলিবলৈ কোনো নাই, মাথো স্বাৰ্থ পূৰণৰ কাৰণেহে আপোন হোৱাৰ অভিনয় কৰে। তোৰ লোকৰ বাবে যদি তোক পাহৰিব লাগে মই পাহৰিবলৈ ৰাজি আছোঁ। ফাকেৰে স্মৃতিৰে খিলাপাত পৰেনে মনতে তোমাৰ হেচুকি দুহাতেৰে লিখিছিলা তাত ঠিকনা সুৰ কবিতা